অসমলৈ অব্যাহত আছে বাংলাদেশীৰ অবাধ অনুপ্ৰৱেশ। বাংলাদেশৰ পৰা অবাধ অনুপ্ৰৱেশে ভয়ংকৰ ৰূপত সলনি কৰিছে অসমৰ জনগাঁথনি, আৰু বাংলাদেশৰ পৰা হৈ থকা অবাধ অনুপ্ৰৱেশৰ বাবেই অসমৰ 9খন জিলাত সংখ্যাগুৰুত পৰিণত হৈছে সংখ্যালঘু লোক। পূৰ্বৰ 5খন জিলাৰ পৰা এতিয়া 9খন জিলাত সংখ্যালঘুৰ আগ্ৰাসন ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে। এই বিস্ফোৰক অভিযোগ দেশৰ সেনা প্ৰধান বিপিন ৰাৱতৰ। বাংলাদেশৰ পৰা অসমলৈ হৈ থকা অবাধ অনুপ্ৰৱেশে অসমৰ জনগাঁথনি দ্ৰুত হাৰত সলনি কৰিছে বুলি বিস্ফোৰক অভিযোগ কৰি সেনা প্ৰধানৰ মন্তব্য। বৰ্তমান অসমৰ 9খন জিলা সংখ্যালঘুৰ দখলত। পূৰ্বৰ 5খন জিলাৰ পৰা বৰ্তমান সংখ্যালঘুৰ আগ্ৰাসন ভয়ংকৰ ৰূপত 9খন জিলালৈ সম্প্ৰসাৰিত হৈছে বুলি মন্তব্য কৰিলে সেনা প্ৰধানে। I don't think you can now change the population dynamics of this area. If it was 5 districts to 8 to 9 that the invasion has taken place, whichever be the government, Bangladesh has a better HDI than us today. Therefore, will the migration from Bangladesh continue? A planned immigration that is taking place. আৰু সংখ্যালঘুৰ এই ভয়ংকৰ আগ্ৰাসনৰ আঁৰত AIUDFৰ হাত থকাৰো ইংগিত দিলে দেশৰ সেনা প্ৰধান বিপিন ৰাৱতে। বৰ্তমানৰ প্ৰেক্ষাপটত বিজেপিতকৈ AIUDFৰ ৰাজনৈতিক উত্থান দ্ৰুত। এই মন্তব্য সেনা প্ৰধান বিপিন ৰাৱতৰ। There is a party called AIUDF. If you look at, they have grown in a faster time frame than with the BJP grew over the years. When we talk of, you know, the Jansang with 2 members of parliament and where they have reached, the AIUDF is moving at a faster pace in the state of Assam. Finally, what will be the state of Assam? We'll have to take a call. অসমৰ লগতে সমগ্ৰ উত্তৰ পূব অস্থিৰ কৰি তোলাৰ বাবে চুবুৰীয়া পাকিস্তান আৰু চীনে এনেদৰেই পৰিকল্পিতভাৱে অবাধ অনুপ্ৰৱেশ বৃদ্ধি কৰিছে বুলি অভিযোগ কৰিলে সেনা প্ৰধানে। I think this proxy game is being very well played by our western neighbor, supported also by our northern neighbor. So to that extent, to keep this area disturbed, we will continue to see some kind of migration happening. দেশৰ সেনা প্ৰধানৰ এই বিস্ফোৰক মন্তব্যৰ পিছতেই দেশজুৰি সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ, আৰু এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে AIUDFৰ সভাপতি বদৰুদ্দিন আজমলেও। আগৰ আজমি ৰাৱত চাহাবে কেতে কি আবি ভি হো ৰা হে তো হো ৰা হোগা ও হামাৰা কাম নহি হে। ৰাৱত চাহাবনে জো কাহা কি আসাম কা ডেমোগ্ৰাফিক চেঞ্জ আগৰ ও হো ৰা হে তো ই গৱৰ্ণমেণ্ট কা কাম হে। তক জনগণনা কা মামলা হে। जहाँ तक UDF इतने स्पीड से बढ़ा कि ये हमारा कसूर नहीं है, वोटर का मजाज है, अगर गलत लोगों ने दिया है तो आप उसको पकड़िए। इससे बड़ी कोई गाली नहीं है, हम इसको जो है बहुत बड़ा अपमान समझते हैं, हमारी पार्टी अपमान समझती है। हम लोग इस मामले में आपके माध्यम से, मैंने होम मिनिस्टर से टाइम मांगा है, प्रेसिडेंट ऑफ इंडिया से हमने टाइम मांगा है, प्राइम मिनिस्टर ऑफ इंडिया से हमने टाइम मांगा है। আৰু দেশৰ সেনা প্ৰধানৰ এই ভয়ংকৰ অভিযোগক গুৰুত্ব সহকাৰে গ্ৰহণ কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। আজি এই কথাটো যদি আজি সত্য হয় তেতিয়াহ'লে আজি অসমৰ কাৰণে এটা ডাঙৰ বিপদাপন্ন হৈছে। অকল অসমৰ নহয়, ভাৰতবৰ্ষৰ কাৰণে। আজমল হওক যে হওক, আজমলো যদি হয়, যদি তেওঁলোকৰ হাতত তাৰ প্ৰমাণিত আছে, একশ্যন কিয় নলয়? প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে বিজেপিয়েও। এই ভয়াৱহতা যে পাকিস্তানৰ যিটো আগ্ৰাসন, পাকিস্তানৰ অসম দখল কৰাৰ, বাংলাদেশে অসম দখল কৰাৰ যিটো ভয়াৱহতা, সেইটোৰ প্ৰতি অতি দৃঢ়তাৰে আমাৰ ফালৰ পৰা আমি ব্যৱস্থা হাতত গ্ৰহণ কৰিব লাগে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।